चाइनीज गवर्नमेंट ने कांग्रेस को पैसा दिया जिसका एफसीआर लाइसेंस भारत सरकार ने पुनर सदनर मजियात राहुल গান্ধী 38 কৰোড় ওপৰ ৰাহুল গান্ধীয়ে ঘূৰাই পালে সাংসদ পদ ৰাহুল গান্ধীৰ দুবছৰ কাৰাদণ্ডৰ ৰায়ত উচ্চতম ন্যায়ালয়ে স্থগিতাদেশ দিয়াৰ তিনিদিন পাছত লোকসভাৰ সচিবে পত্ৰযোগে জনালে ৰাহুল গান্ধীয়ে সাংসদ পদ ঘূৰাই পোৱাৰ কথা আৰু তাৰ পিছতে কংগ্ৰেছ শিবিৰত আনন্দ উল্লাস মিঠাই খাই পাতিলে আনন্দ উৎসৱ সাংসদ পদ ঘূৰাই পোৱাৰ পাছতেই সংসদত উপস্থিত হ'ল ৰাহুল গান্ধী প্ৰথমে গান্ধী মূৰ্তিত শ্ৰদ্ধাঞ্জলি জনালেগৈ ৰাহুল গান্ধীয়ে কংগ্ৰেছে সাংসদসকলেও সংসদলৈ উষ্ম আদৰণি জনালে ৰাহুল গান্ধী কংগ্ৰেছ তথা ইণ্ডিয়া মিত্ৰজোঁটে ৰাহুল গান্ধী জিন্দাবাদ ইণ্ডিয়া জিন্দাবাদ ধ্বনিৰে কঁপাই তুলিলে সংসদ ভৱন একে সময়তে ৰাহুল গান্ধীয়ে টুইটাৰৰ বায়ত থকা পূৰ্বৰ ডিছকোৱালিফাইড এমপিৰ সলনি কৰিলে মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট 2019 লোকসভা নিৰ্বাচনৰ সময়তেই মোদী উপাধিক লৈ কৰা এটা মন্তব্যৰ বাবে তৰা মানহানি গোচৰত গুজৰাটৰ এখন আদালতে ৰাহুল গান্ধীক দোষী সাব্যস্ত কৰি দুবছৰৰ কাৰাদণ্ড বিহিছিল দুবছৰ কাৰাদণ্ডৰ বাবেই সাংসদ পদ হেৰুৱাইছিল ৰাহুল গান্ধীয়ে উচ্চতম ন্যায়ালয়ে সেই ৰায়ত স্থগিতাদেশ দিয়াৰ বাবেই ৰাহুল গান্ধীয়ে ঘূৰাই পায় সাংসদ পদ লক্ষণীয়ভাৱে মঙলবাৰে প্ৰধানমন্ত্ৰী আস্থাভোটৰ সন্মুখীন হোৱাৰ এদিন পূৰ্বে ৰাহুল গান্ধীয়ে সাংসদ পদ ঘূৰাই পোৱাত স্বাভাৱিকতে উৎফুল্লিত বিৰোধী শিবিৰ দীৰ্ঘদিনৰ মূৰত ৱাইনাডৰ সাংসদ হৈ ৰাহুল পুনৰ লোকসভাত প্ৰৱেশ কৰাৰ দিনাই পিছে সদনত তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'ল কংগ্ৰেছ 38 কৰোড় ৰূপয়া জো হে নিউজ ক্লিক জেইসি সংস্থা কো মিলা হে জব ভি ভাৰত মে সংকট আয়া 2005 সে লেকে 2014 তক চাইনিজ গভৰ্ণমেণ্ট নে কংগ্ৰেছ কো পইচা দিয়া জিসকা এফসিআরএ লাইসেন্স ভাৰত চৰকাৰ নে কেনচেল কিয়া 2008 মে জব অলিম্পিক হুৱা ইয়ে কংগ্ৰেছ কো সোনিয়া জি কো অৰ ৰাহুল জি কো বুলায়া গিয়া 2017 মে জব ডোকলাম হো ৰা থা উস ডোকলাম কে সময় ছাৰ ইয়ে নিশিকান্ত দুবে কংগ্ৰেছৰ বিৰুদ্ধে আনিলে ভয়ংকৰ অভিযোগ চীনৰ সৈতে মিলি ভাৰতত বিভাজনৰ ষড়যন্ত্ৰ কৰিছে হেনো কংগ্ৰেছে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট